আজিৰ পৰা প্ৰায় 4 কোটি বছৰ আগতে অসমত শিল্পশিক্ষাৰ পৰিৱেশ গঢ়ি উঠা নাছিল। অসমৰ প্ৰধান চহৰকেইখনতো সেই সময়ছোৱাত ছবি অঁকাৰ সা সামগ্ৰীসমূহ সহজে উপলব্ধ হোৱা নাছিল। নগাঁও জিলাৰ একেবাৰে ভিতৰুৱা গাঁও এখনত জন্মগ্ৰহণ কৰি শৈশৱ অতিবাহিত কৰা এটি শিশুৱে ছবি অঁকাৰ বাবে সঁজুলি, ৰং আদি নিজে তৈয়াৰ কৰি মনৰ আশা পূৰণ কৰিছিল। শিক্ষকে শ্ৰেণীকোঠাত পেলাই দিয়া চক পেঞ্চিলৰ টুকুৰা বুটলি বোৰ্ডত আগভাগ কৰা ল'ৰাজনৰ অংকন প্ৰতিভাৰ উমান শ্ৰেণীটোৰ সকলোৱে পাইছিল। আনকি বিদ্যালয়ৰ প্ৰধান শিক্ষকেও এদিন ল'ৰাজনৰ প্ৰতিভাৰ ওপৰত আস্থা ৰাখি সৰস্বতীৰ প্ৰতিমা গঢ়াৰ দায়িত্ব অৰ্পণ কৰিছিল। পঢ়া শুনা বিষয়তো মেধাৰ পৰিচয় দিয়া ছাত্ৰজন পৰৱৰ্তী সময়ত দেশৰ সামৰিক সেৱাৰ এগৰাকী দায়িত্বশীল অভিযন্তা হ'ল যদিও শিল্পৰ সৃষ্টিকেই জীৱনৰ ধ্যান জ্ঞান হিচাপে আঁকোৱালি লৈ কালক্ৰমত দেশৰ আগশাৰীৰ এগৰাকী চিত্ৰশিল্পী হিচাপে প্ৰতিষ্ঠিত হ'ব পাৰিছে। ১৯৩৬ চনত জন্মগ্ৰহণ কৰা শিল্পী জিতেন হাজৰিকাই আজি 88 বছৰ বয়সতো ন ন সৃষ্টিৰ অৱদানেৰে নিজকে কৰ্মৰত শিল্পী হিচাপে পৰিচয় দিব পাৰিছে। দেশৰ ৰাজধানীৰ সমীপৰ নয়ডা অঞ্চলৰ স্থায়ী বাসিন্দা কৰ্ণেল জিতেন হাজৰিকা দিল্লী মহানগৰীৰ শিল্পী সমাজ আৰু শিল্পৰসিক মহলত বিগত কেইবা দশকৰ পৰাই সুপৰিচিত। আপুনি সৰুৰে পৰা ছবি আঁকি ভাল পায়। সেই সময়ত আজিৰ দৰে ছবি অঁকাৰ সুবিধাও নাছিল। আপোনাৰ শিল্পী জীৱনৰ সেই সময়ৰ কিছু কথা আমাক জনাব নেকি? মই পেইণ্টিং সৰুৰে পৰা ভাল পাওঁ। কিমান সৰুৰে পৰা ভাল পাওঁ মোৰ মনত নাই, কিন্তু এটা কথা মোৰ মনত আছে, মই যেতিয়া স্কুলত পঢ়োঁ তেতিয়া স্কুলৰ যিমানবিলাক কিন ড্ৰামা চামা বা যিকোনো কামত আৰ্টৰ কিছু প্ৰয়োজন হয়, গোটেইবিলাক কথাৰ কাৰণে চবেই একচুৱেলি জিতেন হাজৰিকাই কৰিব। গতিকে চবেই মোক ন আৰ্টিষ্ট বুলি সৰুৰে পৰাই ৰিকগনাইজ কৰিছিল চবেই। আৰু ওচৰে পাজৰে কোনো পেইণ্টাৰ মানুহ নাছিলে যে যাওক দেখা পাই পেলাই চাই পেলাই হয়তো কিবা শিকিব পাৰোঁ। কিন্তু মোৰ সাধাৰণ মেটেৰিয়েল আছিলে কাগজ, আমি পঢ়া শুনাৰ কাৰণে যিবিলাক কাগজ আছিলে কাগজ, তাৰপিছতে ৰং হিচাপে ইমিডিয়েটলি এভেইলেবল মোৰ মাৰ সেন্দুৰ, কাপোৰ ধোৱা নীল। কিন্তু মই এটা কাম কৰিছিলোঁ, আমাৰ ঘৰত গৰু ধেৰ আছিলে, গৰু পোৱালি নেজৰ পৰা কিছুমান চুলি অলপমান কাটি পেলাই সেইখিনি বাঁহৰ জেঙাডালত বান্ধি পেলাই তাৰ সৈতে ব্ৰাছ বনাই পেলাই মই কাম কৰিছিলোঁ। মই যেতিয়া ক্লাছ 8ত পঢ়োঁ তেতিয়া এদিন মোক হেডমাষ্টাৰে মাতি পেলাই ক'লে যে জিতেন, তই এই বছৰ সৰস্বতীৰ মূৰ্তি বনাব লাগিব পূজাৰ কাৰণে। মোৰ ওপৰত মোৰ যিমান আত্মবিশ্বাস আছিলে মোৰ ছাৰৰ মোৰ ওপৰত তাতকৈ বেছি আত্মবিশ্বাস আছিলে। আৰু সেইটো কৰিবলৈ যাওঁতে এই সন্তোষ পাল বুলি এজন মানুহ আছিলে, তেওঁ মূৰ্তি বনায়, তেওঁ কেনেকৈ মূৰ্তি বনাই কেইবাদিনো গৈ গৈ তেওঁক একো নোকোৱাকৈ কিনাৰত বহি বহি কেইবাদিনো চালোঁ। চাই আহি পেলাই মই ঠিক তেনেকৈ খেৰাৰ সৈতে এটা মেকেট এটা বনালোঁ, তাৰপিছতে আলতীয়া মাটি যিবিলাক আমি কওঁ ষ্টিকি ক্লে তেনেকুৱা মাটি বিচাৰি আনিলোঁ, আনি পেলাই তাৰ সৈতে মূৰ্তি বনালোঁ। মূৰ্তিটো বোধহয় প্ৰায় 7 ফুটমান ওখ আছিলে আৰু মূৰ্তিটো চবেই মূৰ্তিটো চাই পেলাই কৈছিলে যে ইয়াৰ আগলৈকে যিবিলাক মূৰ্তি আমি বাহিৰৰ পৰা কিনি আনো তাতকৈ বহুত বেছি ভাল হৈছিলে বুলি কৈছিলে। ক্লাছ 8ত পঢ়োঁতে ঘন বৰা বুলি এজন মোৰ ছায়েন্সৰ টিচাৰ আছিলে, তেখেতে মোক এটা চাইনিজ ইংকৰ ব্লেক ইংকৰ বটল এটা দিছিলে। মোৰ বোধ মোৰ জীৱনত বোধহয় মই আটাইতকৈ আমি মূল্যৱান যদি উপহাৰ বুলি কিবা চিন্তা কৰোঁ বোধহয় প্ৰব্লি মই সেই ইং বটলটোৰ কথাই ভাবিম। এনেই গাঁও ভূঞে বিয়া পাতিলে নাইবা ভাওনা চাওনা হ'লে যিমানবিলাক ডেকৰেশ্যনৰ কাম থাকে, ইভিন ভাৱৰীয়া সজোৱা, বহুত সময়ত কিছুমান ডাঙৰ ভাওনাত ভাৱৰীয়া সজাবলৈ বহুত দূৰৰ গাঁৱৰ মানুহে মোক লৈ যায়হি। মোৰ মাৰ পৰা মই সদায় বহুত ইনস্পিৰেশ্যন পাইছিলোঁ। মোৰ দেউতাই মোক সদায় পঢ়া শুনাত ভাল কৰিবৰ কাৰণে সদায় পঢ়াৰ প্ৰতি বেছি আগ্ৰহ ৰাখিব লাগে এই কথাটোৱে শিকাইছিলে। দেউতাই কিছুমান এনেধৰণৰ কাম কৰিলে বৰ ভাল নাপাইছিলে। মই কেতিয়াবা ছবি টবি আঁকি থাকিলে যেতিয়া দেউতাই আহে মায়ে আগতীয়াকৈ কয় যে দেউতা আহিছে বন্ধ কৰ। আপুনি বম্বেলৈ ছবি অঁকা শিকিবলৈ গৈও ঘৰখনৰ একান্ত ইচ্ছাত ইঞ্জিনিয়াৰিং পঢ়িবলৈ পুনৰ অসমলৈ ঘূৰি আহিবলগীয়া হৈছিল। পিছলৈ আপুনি সেনাবাহিনীত সুদীৰ্ঘকাল সেৱা আগবঢ়ালে। সেনাবাহিনীত এগৰাকী দায়িত্বশীল বিষয়া হিচাপে সেৱা আগবঢ়ায়ো আপুনি কিদৰে আপোনাৰ শিল্পী সত্তাক উজ্জীৱিত কৰি ৰাখিলে? মই ইণ্টাৰমিডিয়েট পাছ কৰিলোঁ, ভালকৈ ফাৰ্ষ্ট ডিভিজন পাছ কৰিলোঁ। কৰি পেলাই ভাবিলোঁ যে মই আৰ্ট পঢ়িবলৈ যাম। আৰ্ট পঢ়িবলৈ কাৰণে একচুৱেলি জে স্কুল হ'বৰ কাৰণে ফৰ্ম চৰ্ম ফিল আপ কৰিলোঁ, কৰি পেলাই সিহঁতলৈ পঠাই দিলোঁ। আৰু অসম গভৰ্ণমেণ্টৰ পৰা স্কলাৰশ্বিপ পায়, 2টা স্কলাৰশ্বিপ আছিলে তেতিয়া দিনত,
এটা স্কলারশ্বিপ মই পাইছিলোঁ। তাত পঢ়িবলৈ যোৱা ঠিক ঠাক কৰিলোঁ, পঢ়িবলৈ গ'লোঁ যোৱা। কিন্তু মই এটা যোৱাৰ আগতে এটা ভুল কৰিছিলোঁ, এইটো যে মই অসম ইঞ্জিনিয়াৰিং কলেজত পঢ়িবৰ কাৰণে এডমিশ্যন টেষ্টটো দি থৈ গৈছিলোঁ। তাত গৈ পেলাই এডমিশ্যন ডিজিটেল ৱাৰ্ডছত এডমিশ্যন লৈ পেলাই মই বেছিদিন নপঢ়িলোঁ, খুব বোধহয় এমাহমানতকৈ কমেই থাকি আছিলোঁ। মোৰ দেউতাই টেলিগ্ৰাম কৰিছে, তিনিখন টেলিগ্ৰাম পঠাইছে একেদিনাই যে কাম শ্বাৰ্প জইন ইঞ্জিনিয়াৰিং। গোটেই তাৰপিছতে দুদিনৰ ভিতৰতে গোটেইবিলাক সামৰি খুঁটৰি আকৌ তাৰপৰা গুচি আহিলোঁ। তাত এডমিশ্যন লোৱাৰ পিছতো গুচি আহিলোঁ। আহি পেলাই ইঞ্জিনিয়াৰিং কলেজত চিভিল ইঞ্জিনিয়াৰিং পঢ়ি পঢ়িলোঁ। চিভিল ইঞ্জিনিয়াৰিং কৰিলোঁ, তাতো কলেজৰ যিমানবিলাক ফাংচন আছে, আৰ্ট ৰিলেটেড ফাংচন, গোটেইবিলাকত একচুৱেলি জিতেন হাজৰিকাই কৰিব লাগিব। চ' চবেই মোক সেইবিলাকত আগবঢ়াই দিয়ে। বাট এইবিলাক কথাত মই কাম কৰি ভালো পাইছিলোঁ আৰু এইবিলাকে মোক এটা অনুপ্ৰেৰণা যোগাইছিলে আৰু এটা নিজৰ মনতে এটা আত্মবিশ্বাসো জাগৃত কৰিছিলে। গতিকে তেনেকৈ মই কাম য'তে ত'তে আৰ্ট ৱৰ্ক বুলিলে আই এম ভেৰি হেপী। তাৰ কলেজতো ঠিক তেনেকৈ কৰিলোঁ। কৰাৰ পিছত ইঞ্জিনিয়াৰিং কলেজ পাছ কৰিলোঁ। সেইখিনি সময়ত মই কিছু কিছু কথাত পেইণ্ট, ব্ৰাছ, কেনভাছ এই সম্বন্ধে কিছু জ্ঞান মই তেতিয়া পালোঁ। কিয়নো জীৱেশ্বৰ বৰা বুলি এজন আমি বৰুৱা বুলি পেলাই এগৰাকী মানুহ আছিলে, তেখেতৰ এখন সৰু দোকান আছিলে পাণবজাৰত। তেখেতে ছবি আঁকে, ফটোগ্ৰাফি লয় কৰে। ৰুবি আৰ্ট হাউচ বুলি এখন দোকান আছে, তাত গৈ পেলাই মই বহু কথা বতৰা পাতোঁ। তেখেতৰ পৰা পেইণ্ট সম্বন্ধে মই বহুত জ্ঞান পালোঁ। যেতিয়া আৰ্মিত জইন কৰিলোঁ, আৰ্মিত জইন কৰাৰ পিছত বেলেগ বেলেগ জেগাত পষ্টিং হ'ল, প্ৰত্যেক জেগাতে দুবছৰ দুবছৰ থাকিব লাগে। আৰু মই যেতিয়া য'তেই পষ্টিং নহওঁ, ফাৰ্ষ্ট মোৰ কেইটামান কথা আছিলে, মই তাত মিউজিয়াম ক'ত আছে বা গেলেৰী ক'ত আছে আৰু আৰ্টিষ্ট ক'ত ক'ত আছে, কাক লগ পাব পাৰি, ঠিক তেনেধৰণৰ কথাৰ প্ৰতি মই সদায় খিয়াল ৰাখিছিলোঁ। আৰু নতুন জেগালৈ পষ্টিং হ'লে মই এই তিনিটা কাম সদায় কৰোঁ। এই যি গোটেই জাৰ্ণিটো মই যদিও নিজে নিজে অকলে কৰিছিলোঁ, কিন্তু মোক মই নিজে নিজৰ কামৰ সৈতে মই নিজে নিজকে এডুকেট কৰিব পাৰিছোঁ। এইকাৰণে কেতিয়াবা ধৰা কোনোবা এখন পেইণ্টিঙত এটা হেফেজাৰ্ডলি কিবা এটা এক্সিডেণ্টেলি কিবা এটা ষ্ট্ৰক এটা দি দিলোঁ, বুঝলা, কিন্তু দেখিবলৈ ভাল লাগিলে। মই সেইটো মচিনে পেলালোঁ, দেখিবলৈ ভাল হ'ল, কিবা এক্সিডেণ্টেলি কৰিছিলোঁ কিবা এটা ফটকৈ ব্ৰাছ লগাই দিওঁতে, কিন্তু দেখিবলৈ ভাল হোৱাৰ কাৰণে সেই ষ্ট্ৰকটো মই নেক্সট টাইম মোৰ নেক্সট কেনভাছত মই প্লেন হিচাপে প্লেন কৰি তেনেকুৱা ষ্ট্ৰক দিবলৈ চেষ্টা কৰোঁ। মুঠতে মই যি আগৰ কেনভাছখনত যিখিনি কৰিছিলোঁ, কৰোঁতে যিখিনি ভাল লাগিছিলে, পিছৰ কেনভাছত সেই ভাল লগাখিনি লাহে লাহে মই কেৰি অভাৰ কৰি কৰি দেন আই গট দিছ কাইণ্ড অফ ষ্টেজ। এটা কথাৰ কাৰণে হয় দেই, এটা মেডিটেটিভ প্ৰেক্টিচ। যিকোনো যেনেকৈ তেনেকৈ ফটাফট কাম কৰিলে, লাগে ছানডে আৰ্টিষ্টিনক কিবা এটা কৰি দিলোঁ বা কিবাখন চাই পেলাই কিবা এটা কৰিলোঁ, তেনেধৰণৰ কাম কৰিলে ইউ নট গেট দেট কাইণ্ড অফ থিং। এই যেতিয়া এই থ্ৰু মেডিটেটিভ প্ৰেক্টিচ তুমি এটা নিজস্ব এটা কোৱালিটি এটা বা নিজৰ শৈলী বুলি যিটো কওঁ আমি, নিজৰ ষ্টাইল এটা, সেইটো তুমি গঢ়ি তুলিব পাৰা। শিল্পী জিতেন হাজৰিকাৰ ছবিত নাৰী চৰিত্ৰৰ ৰূপভেদৰ কথকতাত শিল্পীৰ স্বভাৱসুলভ সৰলতা আৰু আত্মীয়তা অনুভৱ কৰা যায়। তেওঁৰ ছবিত আৱয়বিক উপস্থাপনৰ নান্দনিক সংৰচনাৰ ৰেখা ৰঙৰ বিন্যাস আৰু বিভাজনে ছবিসমূহক বিমল আনন্দৰ আৰু ভাৱোদ্দীপক কৰি তোলাত সহায় কৰে। শিল্পী জিতেন হাজৰিকাৰ ছবিৰ অৱয়বসমূহ ৰেখা প্ৰধান। এই ৰেখা প্ৰধান প্ৰতিনিধিত্বমূলক অৱয়বসমূহ ছবিৰ পৃষ্ঠভাগত বৰ্ণ প্ৰলেপনৰ নিজস্ব ৰীতি আৰু অভিব্যক্তি প্ৰকাশেৰে তেওঁ উপস্থাপিত কৰিছে আৰু ছবিখনক আৱয়বিক বিমূৰ্তভাৱৰ অথবা ফিগাৰেটিভ এবষ্ট্ৰেকশ্যন ধৰ্মী কৰি তুলিছে। তেওঁৰ ছবিৰ নাৰী অৱয়বসমূহ পাৰ্থিব হ'লেও সেই নাৰীসমূহক মূৰ্ত অমূৰ্তৰ অপাৰ্থিব দোটনাৰে শিল্পীয়ে মানৱীয় প্ৰমূল্যৰ আধাৰ কৰি তুলিবলৈ যত্নপৰ হৈছে। তেওঁৰ সৃষ্টিসমূহ আৱয়বিক হৈও সেইবোৰ বিমূৰ্ত ৰূপ ৰচনাৰে বিন্যাসিত। শিল্পীৰ নিজস্ব কথনভংগীৰে ছবিসমূহ নৈমিত্তিক জীৱন প্ৰবাহৰ বিষয় নিৰ্ভৰ হৈও কালাতীত নান্দনিক শোভাৰে হ'ব পাৰিছে। নাৰীৰ অৱয়বৰ ৰূপভেদক আপুনি আপোনাৰ ছবিৰ প্ৰধান উপজীৱ্য কৰি তুলিছে, এই সন্দৰ্ভত আপুনি কি ক'ব বিচাৰিব? মোৰ ছবিবিলাক নাৰীকেন্দ্ৰিক বুলি কোৱা হয় বহু সময়ত। নাৰীকেন্দ্ৰিক কেনেকৈ হৈছে? প্ৰথম কথা, একচুৱেলি আই অলৱেজ ফিল ডেট দেট উইমেন ফৰ্মচ আৰ ইট ইজ অলৱেজ বিউটিফুল ফৰ্মছ ফৰ মি, দেট ইজ ওৱান পইণ্ট। এণ্ড মোৰ এটা সৰুৰে পৰা মোৰ দেউতাই মোক এটা কথা কৈছিলে যে যিকোনো যেতিয়া কাম কৰ, তই মোক বাপু বুলি মাতে, যে বাপু যিকোনো কাম কৰোঁতে তেখেতে এইটো মাৰ নামটো লৈ পেলাই লিখিছোঁ। চ' ইনিচিয়েলি প্ৰবলি এজ এ ভেৰি ইয়াং চাইল্ড মাই মাদাৰ্ছ ইমেজ এড বিন পুট ছ' ডিপলি ইন টু মাই মাইণ্ড। চ' আই থট প্ৰবলি উইমেন আৰ
know, much more stronger, better, bigger, larger than no man. That kind of feeling, more horror bright of habit. I wrote Dalai Lama, you know, I do the Dalabar Hundred Joe, my Bishop Halke, the Hibulu. I wrote Bishop Dita, you know, Gita at a slook as they wrote Bishop Slook to Poison, Slook, and I don't know. Kirti Sri Baksa Nari Nam Smitir Medha Dhritik Shama. Nari actually is a Hoshar Protitanoka to Agro. Hondozer Protitanoka to Agro, but they can see Hundor. Nogor Monotaka Hokti, Gyan, Dhajo. A good table actually Manhoti Tanoka Bohud Nebesi, Matamanhoti. A Gunkini, you know, the Hoshar Proti Agro, Tanokor Dhajo, Tanokor Gyan. তেওঁলোকৰ মনত ৰোৱা শক্তি ইত্যাদি ইত্যাদি ন আৰু সৌন্দৰ্যৰ প্ৰতি তেওঁলোকৰ যি আগ্ৰহ বা নিজেই তেওঁলোক সুন্দৰ সুন্দৰ হৈ থাকিবলৈ সদায় চেষ্টা কৰে এই সুন্দৰতাৰ প্ৰতি তেওঁলোকৰ যি আকৰ্ষণ গোটেইবিলাক ভগৱানে কৈছে যে ভগৱান কৃষ্ণ চাই যে তেওঁ মই নিজে এইবিলাক চ' ইত্যাদি ইত্যাদি কাৰণত তেওঁ এন স্ত্ৰীৰ প্ৰতি এন তেওঁলোকৰ সৌন্দৰ্যৰ প্ৰতি মোৰ আগ্ৰহ সদায় বাঢ়ি গৈছিলে এতিয়াও সদায় গৈছে তাৰোপৰি এন এজন বোধ psychologist doesn't know how to be sorry, Babu Paraj. I am a man, so I probably find you know women are much more beautiful than men. I can almost so bit horror. Porapoko, Tanako Akibula Bisharo. Motamano must be Nagatakan, I prove for Subakisu to cook Komakasia. What was the more zilla feelings, you know? Those feelings probably I can express much better through you know, the female forms. আপুনি উইল ডুৰান্টৰ এটা উক্তি প্ৰায়ে উল্লেখ কৰে যে দ্য ছাবটেৰেনিয়ান ৰিভাৰ অফ ইৰোটিক এনাৰ্জি দ্য ছাবটেৰেনিয়ান ৰিভাৰ অফ ইৰোটিক এনাৰ্জি ফিটছ দ্য ক্ৰিয়েটিভ পেচন অফ এন আৰ্টিষ্ট আৰ্টিষ্টৰ যিটো ইউ ন' যে ৰচনাত্মক ভাৱ সৃষ্টিমূলক ভাৱনা সেই ভাৱনাবিলাকক একচুৱেলি জীপাল কৰি ৰাখে তেওঁলোকৰ মনৰ ভিতৰত ইউ ন' এটা অন্তঃস্ৰোতাভাৱে যিটো ইউ ন' দ্য অপজিট ছেক্সৰ ছেক্সৰ প্ৰতি যিটো প্ৰেম প্ৰতিভাৱ থাকে সেই ভাৱটোৱে শিল্পী জিতেন হাজৰিকাৰ ছবিৰ বিভাজিত বৰ্ণ এলেকাসমূহে তেওঁৰ ছবিক ছন্দময় নান্দনিক সুষমাৰ কৰি তুলিছে বৈশিষ্ট্যমূলকভাৱে অৱয়বসমূহৰ সাজসজ্জাৰ অলংকৰণধৰ্মিতা আৰু ছবিৰ পৃষ্ঠভাগৰ বৰ্ণ এলেকাসমূহৰ মনোধৰ্মিতাই তেওঁৰ ছবিৰ বিষয়বস্তুৰ অভিব্যক্তি প্ৰকাশত বিশিষ্টতা আনি দিছে আপোনাৰ ছবিত সাজ পোছাকসমূহৰ বিশেষ ৰচনাত্মক গুণাগুণে আপোনাৰ ছবিৰ বিষয়বস্তুৰ ভাৱ সঞ্চাৰত বিশেষ ভূমিকা গ্ৰহণ কৰা দেখা যায় এই বিষয়ে অৱগত কৰিব নেকি মোৰ ছবিসমূহ একচুৱেলি ফিগাৰেটিভ অৱয়ব ধৰ্ম বুলি হ'লেতো ক'ব পাৰি আৰু মই অলপ ৰিয়েলিষ্টিক কৰি ছবিবিলাক আঁকো কিন্তু তথাপিও আঁকিলেও ছবিখিনি এন অকণমান এন মোৰ বিশেষকৈ বেকগ্ৰাউণ্ডটো যদি চোৱা হয় বা কানি কাপোৰ যিবিলাক মই পৰিধান কৰিবৰ কাৰণে কানি কাপোৰ যিবিলাক মই ছবিখনত ৰাখোঁ সেইবিলাকত মই এটা এক্সট্ৰেকশ্যন আনিবলৈ বিচাৰোঁ বিমূৰ্তভাৱে আনিবলৈ এইকাৰণে আনিবলৈ বিচাৰোঁ যে বিমূৰ্ত ভাৱটোৱে হয় কি হয় কিন্তু মানুহক ভাবিবলৈ এটা থল ঠাইত দিয়ে একেবাৰে চববিলাক কথা যদি চিধা দেখি পেলাই বুজি পোৱা যায় তেতিয়াহ'লে এইটো ভাবিবলৈ বিশেষ থল নাথাকে কিছুমান কথা ভাবিবলৈও যাতে জেগা থাকে এনেও তেনেকৈ এনেও এজন এনেও গ্ৰেট কলাকাৰ ৱেষ্টাৰ্ণ কলাকাৰ মোৰ নামটো মনত পৰা নাই সেইটো তেখেতে এষাৰ কথা কৈছিলে যে এভৰি ৱৰ্ক অফ আৰ্ট শ্বুড হেভ থ্ৰী থিংছ সাম এমাউণ্ট অফ মিষ্ট্ৰি সাম এমাউণ্ট অফ ফেণ্টাচি সাম এমাউণ্ট অফ ভেগনেছ এই তিনিটা বস্তু থাকিব লাগে সেইকাৰণে এনেমান এন তেনেকুৱা এটা ভাৱনাৰ সৈতে মই কিছুমান জেগা এবষ্ট্ৰেক্ট কৰি ৰাখোঁ কিছুমান কথা মই এইটো কিছুমান জেগা নেগেটিভ স্পেচ কিছুমান এনেকৈ ৰাখোঁ যিবিলাক কিয় ৰাখিলে কিয় এইটো এনেকুৱা হৈছে দৰ্শকজনে চিন্তা কৰিবলৈ এটা জেগা থাকে চ' ইট বিকমচ মোৰ ইভকেটিভ এইফালৰ পৰা চাবলৈ গ'লে ডেট ইজ ওৱান পইণ্ট ছেকেণ্ড থিং ইউনো মোৰ কানি কাপোৰ পৰিধান কৰা যিটো মোৰ পদ্ধতি এইটো অৱশ্যে কানি কাপোৰৰ প্ৰতি বা কানি কাপোৰৰ ডিজাইনৰ প্ৰতি মোৰ সৰুৰে পৰা এটা আগ্ৰহ আছিলে কাৰণ মোৰ মায়ে নিজে কাপোৰ বয় কাপোৰ বোৱাবোৰ এনেও ইমান সুন্দৰকৈ কাপোৰ বব পাৰে যে মায়ে বোৱা কাপোৰ যদি বহুত কাপোৰৰ লগত থৈ দিয়া যায় মই বিচাৰি পাম যে এইখন মোৰ মায়ে বোৱা কাপোৰ চ' সৰুৰে পৰাই মোৰ কাপোৰ কানি ডিজাইনৰ প্ৰতি মোৰ এটা আগ্ৰহ আছিলে আৰু সেইবিলাক মই মোৰ ছবিত মই প্ৰকাশ কৰিবলৈ চেষ্টাও কৰোঁ সেইফালৰ পৰা চাবলৈ গ'লে মোৰ ছবি যদিও অৱয়ব ধৰ্মী ছবি কিন্তু অভাৰঅল চাবলৈ গ'লে একচুৱেলি অৱয়ব আৰু বিমূৰ্ত দুয়োটা কথাই মোৰ ছবিত কাৰণ ছবিত পোৱা যায় পোষ্ট ইম্প্ৰেশ্যনিজিম অথবা উত্তৰ মনস্যায়বাদী শিল্পীসকলৰ সময়ৰে পৰা
বর্তমানের আধুনিক চিত্রের অন্যতম বৈশিষ্ট্যর দরেই তেওঁৰ ছবিত নিকট আৰু দূরের আভাস অথবা পার্সপেক্টিভ দেখা না যায়। বর্ণ আর রেখাই দৃশ্য বাস্তবক প্রতিনিধিত্ব নকৰি মনোগত প্রকাশক কল্পনাশ্রয়ী করে তুলিছে। ছবির পৃষ্ঠভূমির জ্যামিতিক বিভাজন তেওঁৰ ছবির গুরুত্বপূর্ণ উপাদান। শিল্পী জিতেন হাজরিকায় জীৱনৰ আদিকালচোৱাত লাভ কৰা বিভিন্ন অভিজ্ঞতাসমূহেই তেওঁৰ ছবিত অবচেতনভাৱে তেওঁৰ প্ৰাজ্ঞদৰ্শনত ক্ৰিয়া কৰিছে বুলি উল্লেখ কৰিছে। শিল্পীৰ অন্তৰাত্মাৰ মানৱীয় চেতনাৰ নিৰ্মল অনুভৱসমূহ তেওঁৰ ছবিৰ অবয়বসমূহৰ বিভিন্ন ভংগীমাত প্ৰজ্বলভাৱে উৎসাহিত হৈছে। শিল্পী জিতেন হাজৰিকাৰ মতে জীৱন আৰু জগতৰ সৈতে সম্পৰ্ক নথকা কোনো শিল্পকৰ্মই তাৰ সাৰ্থকতা দাবী কৰিব নোৱাৰে। তেওঁৰ মতে শিল্পকৰ্ম এটিয়ে কেৱল মনকে তৃপ্ত নকৰে, শিল্পকৰ্ম এটিয়ে দিয়া চাক্ষুষ আনন্দক অতিক্ৰমী শিল্পকৰ্মৰ ৰসগ্ৰাহীগৰাকীয়ে আত্মাৰ সৈতে সম্পৰ্ক স্থাপন কৰিব পাৰিলেহে তাৰ ৰসাস্বাদনৰ পূৰ্ণতা লাভ সম্ভৱপৰ। নিৰন্তৰ সৃষ্টি সাধনাৰ মাজত নিয়োজিত ৰাখি নিজকে বিলীন কৰি দিয়াই শিল্পীগৰাকীৰ একান্ত উদ্দেশ্য। ভাৰতৰ আগশাৰীৰ কলা সমালোচক কেশৱ মল্লিকে শিল্পী জিতেন হাজৰিকাৰ কলা সৃষ্টিৰ প্ৰসংগত কৈছে, হি পেইণ্টছ টু প্লিজ হিমছেল্ফ এজ টু এক্সপ্ল'ৰ ৰিচেছেছ অফ হিজ অ'ন মাইণ্ড। সমালোচক আৰু কলা ইতিহাসবিদগৰাকীয়ে পুনৰ শিল্পী জিতেন হাজৰিকাৰ শিল্পকৰ্মসমূহ লেণ্ডস্কেপ অৱ আৰ্টিষ্ট ছ'ল বুলি অভিহিত কৰিছে। তেওঁৰ ছবিসমূহে যেন মানৱীয় সম্পৰ্কসমূহৰ অনিৰ্বচনীয় সৌন্দৰ্যৰ সন্ধানকেই বাৰে বাৰে প্ৰকাশ কৰিব বিচাৰিছে। আপোনাৰ জীৱনৰ প্ৰথম প্ৰদৰ্শনী কলিকতাৰ ফাইন আৰ্টছ একাডেমী, পিছত উল্লেখযোগ্যভাৱে ভূমিমল আৰ্ট গেলাৰীত অনুষ্ঠিত হৈছিল। আপোনাৰ শিল্পী জীৱনৰ এই পথ পৰিক্ৰমাৰ বিষয়ে আমাক জনাওকচোন। মোৰ প্ৰথমখন এক্সিবিশ্যন হয় কেলকাতাত। মই তেতিয়া পষ্টিং হৈছিলে মোৰ কেলকাতালৈ 1968ত। কিন্তু কেলকাতাত এক্সিবিশ্যন কৰিব পৰা মোৰ যোগ্যতা আছিলে নাই, মোৰ পেইণ্টিঙে তেনেকুৱা এটা স্থান এক্সিবিশ্যন কৰাৰ স্থান পাবনে নাপায় কেলকাতাৰ একাডেমী অফ ফাইন আৰ্টছ গেলেৰীত, মোৰ অকণমান নিজৰে সন্দেহ এটা আছিলে। এইখিনি সময়তে ৰাণা ঘোষ বুলি এজন মানুহ, তেওঁ মোৰ ঘৰ আহিছিলে, মোৰ পেইণ্টিং চালে, চাই পেলাই মোক ক'লে যে ছাৰ আপোনাৰ পেইণ্টিং খুব ভাল, আমি এক্সিবিশ্যন কৰিব পাৰোঁ। তেওঁ ইমান বস্তু কৰিলে। সেইখিনি সময়ত তেওঁ একাডেমী অফ ফাইন আৰ্টছৰ ডাইৰেক্টৰ আছিলে লেডি ৰাণু মুখাৰ্জী। তেখেতক মই পাৰ্চনেলি বহুত বাৰ লগ পাইছোঁ হৈছে। তেখেতে মোৰ কাম চাবলৈ বিচাৰিলে, কাম লৈ পেলাই তেখেতৰ লগত কথা বতৰা পাতিলোঁ। তেখেতে কৈছে এনে হাজৰিকা ইয়ৰ ৱৰ্কছ আৰ গুড উইল এক্সিবিট। তাৰপিছতে এমাহ ডেৰমাহমানৰ ভিতৰত তেখেতে মোক এনে গেলেৰীত এনে জেগা দিলে আৰু মোৰ এক্সিবিশ্যন কৰিলে। আৰু এই এক্সিবিশ্যনখন ইনগ্ৰেশ্যন কৰিবৰ কাৰণে সেইখিনি সময়ত জিঅ' চি এন চি ইছম কামান, জগজিৎ সিং আৰোৰা, তেখেতৰ ৱাইফক এক্সিবিশ্যন ইনগ্ৰেশ্যন কৰিবলৈ মাতিলে আৰু তেখেতকো মাতিছিলে। এই সাতটা দিন একচুৱেলি আৰ্মি মানুহ ইমানবিলাক আহিছিলে মোৰ পেইণ্টিং চাবলৈ, অন্য দৰ্শকৰ উপৰিও। গতিকে তেনেকৈ মোৰ ইউনো জিতেন হাজৰিকা এজ এন আৰ্টিষ্ট, ইউনো আৰ্মি মেন এন আৰ্টিষ্ট, এই কথাটো ইউনো বহুত মানুহে জনা হ'ল কলকাতাত। আৰু কলকাতাৰ পেপাৰবিলাকো খুব ভাল লাগিছিলে সেইখিনি সময়ত। একচুৱেলি অমৃত বজাৰ পত্ৰিকা আৰু ইণ্ডিয়ান এক্সপ্ৰেছ, এই দুয়োখন পেপাৰে মোৰ ওপৰত খুব ভাল লিখিছিলে। ৰিটায়াৰমেণ্ট লোৱাৰ পিছত মই দিল্লীতে ঘৰ এটা ল'লোঁ, দিল্লী মানে নয়দাত এটা ঘৰ ল'লোঁ। মোৰ পেইণ্টিংবিলাকৰ ফটোগ্ৰাফ ল'বৰ কাৰণে ললিত কলা একাডেমীৰ এজন ইউনো অফিচিয়েল ফটোগ্ৰাফাৰ প্ৰভজিৎ সিং, তেওঁক মই মাতিলোঁ যে মোৰ পেইণ্টিংখিনি ফটো ল'ব লাগে। তেওঁ মোৰ পেইণ্টিংখিনি ফটো ল'বলৈ আহিলে, পেইণ্টিংবিলাক ৰুমৰ পৰা চটলৈ এখন এখনকৈ চব লৈ গ'লোঁ। লৈ গৈ পেলাই তেওঁ গোটেইবিলাক চাই যথেষ্টখিনি ফটোগ্ৰাফ ল'লে। ফটোগ্ৰাফ লওঁতে মোক তেখেতে ক'লে যে ইয়ৰ পেইণ্টিং ছাৰ ভেৰি গুড, চ' ছাৰ উই কেন অৰ্গেনাইজ চাম এক্সিবিশ্যন ধুমিমল আৰ্ট চেণ্টাৰ। সেই দেট টাইম একচুৱেলি ডাইৰেক্টৰ আছিলে সুষমা জৈন। চ' দুমাহমানৰ ভিতৰতে খুব ডাঙৰকৈ এখন এক্সিবিশ্যন পাতিলে। সেইখন এক্সিবিশ্যন আছিলে এম এফ হুছেইন, তেতিয়া দিল্লীতে আছিলে। তেখেতক লগ পাই পেলাই তেখেতকো মতা হ'ল, তেখেতো আহিছিলে। বাট ইট ওয়াজ রিয়েলি গুড, নিউজ পেপারবিলাকে খুব ভালকে মোৰ কামৰ বিষয়ে ক্রিটিসাইজ কৰিছিলে। সো উইথ অল দিস থিংস ইউনো এটা এনেকুৱা এটা অনুপ্রেরণা পালো, যদি সত্যি ভাবিব পাৰিলোঁ যে মই মুঠতে পেইণ্টিং কৰিও জীয়াই থাকিব পাৰিম। কেবখন পেইণ্টিং ধুমিমল আৰ্ট চেণ্টাৰ তেতিয়া বেচিলে, এক্সিবিশ্যনতে বেচিলে। তাৰপিছতো তেওঁলোকক মোৰ পেইণ্টিং প্ৰত্যেক মাহে দুই তিনিখন পেইণ্টিং তেওঁলোকে বেচিছিলে। গোটেইবিলাক লগ লাগি তারপর যেটা পয়সা পাতি পাইছিল ঘরখান চলাবলে অসুবিধা নাপালো, তেনেকে চলি গেল। ইতিমধ্যে মই এনে কনসার্ন ইন্ডিয়া ফাউন্ডেশন বলে একটা অর্গানাইজেশন, তেওঁলোকে মোৰ পেইণ্টিং প্রত্যেক বছরে 12খন পেইণ্টিং লৈ যায় আর 6খন এক্সিবিশনত 2খন 2খনকে পেইণ্টিং তেওঁলোকে বেচে।
মোট পেইন্টিং সদায় বেছে, কেতিয়া পেইন্টিং উভতাই দিবলৈ হোৱা নাছিলে। তেওঁলোকে মোক কিছুনি ইন মানুহৰ মাজলৈ উলিয়াবলৈ বোধহয় এই কনচাৰ্ণ ইণ্ডিয়া ফাউণ্ডেশ্যন দে হেল্প মি কোৱাইট এ লট। আপোনাৰ সংস্কৃত ভাষাত থকা পাৰদৰ্শিতাই সংস্কৃত শাস্ত্ৰ গ্ৰন্থাদিৰ অধ্যয়নৰ এক বিৰল সুযোগ আনি দিছে। ইয়ে আপোনাৰ শিল্পবোধ আৰু সৃষ্টিৰ প্ৰক্ৰিয়াক প্ৰভাৱান্বিত কৰিছে। এই সন্দৰ্ভত কিছু কথা আমাক জনাওকচোন। মোৰ দেউতাৰ সংস্কৃতৰ প্ৰতি অলপমান আগ্ৰহ আছিলে। মোক দেউতাই ক'লে যে তই ওচৰত এখন সংস্কৃত টোল আছিলে, চব টোলখনৰ নামত আহাতিচুং সংস্কৃত সঞ্জীৱনী টোল বুলি পেলাই, ঠিক যেনেধৰণে সংস্কৃত টোলতো শিকিছিলোঁ আৰু স্কুলতো ক্লাছ এইটৰ পৰা ক্লাছ টেনলৈকে সংস্কৃত শিকিছিলোঁ। ভাৰতীয় দাৰ্শনিকবিলাকে শিল্প সম্বন্ধে বহুত কথাই লিখি থৈ গৈছে, যিবিলাক কথা হয়তো যিবিলাকে সংস্কৃত নাজানে তেওঁলোকে হয়তো তাৰ সোৱাদ পোৱা নাই। যি সংস্কৃত জানে, যি অধ্যয়ন কৰিছে, তেওঁলোকে ইয়াৰ সোৱাদ পায়। আৰু আমাৰ দাৰ্শনিকসকলে বহুত কথাতেই লিখি গৈছে। আমাৰ ধৰি লওক চম্ৰাংগন সূত্ৰধাৰ বুলি এখন কিতাপ আছে, মানসাৰ বুলি এখন কিতাপ আছে, তাৰপিছতে শিল্পশাস্ত্ৰ বুলি এখন কিতাপ আছে, এনেধৰণৰ কথা। তাৰপিছতে তোমাৰ ব্ৰহ্ম বৈগত্য পুৰাণ বুলি, বিষ্ণু পুৰাণ বুলি এখন পুৰাণ আছে, অগ্নি পুৰাণতো আছে। পুৰাণবিলাকত বহুত শিল্প সম্বন্ধীয় কথা, বহুত কথা আছে, যিবিলাক কথা পঢ়িলে হয়তো অনুমান কৰিব পাৰি যে আমাৰ দাৰ্শনিকসকলে ছবি সম্বন্ধে, চিত্ৰ সম্বন্ধে কিমানবোৰ কথা কৈ থৈ গৈছে। শিল্পী জিতেন হাজৰিকাৰ শিল্পকৰ্মৰ বিষয় সন্দৰ্ভত গৱেষণা কৰি মিৰাট বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰীয়ে PhD আৰু আগ্ৰা বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰই MPhil ডিগ্ৰী লাভ কৰাটো উল্লেখনীয় কথা। অমৃতসৰৰ গুৰু নানক দেৱ বিশ্ববিদ্যালয়ৰ পৰা তেওঁক 2002 চনত সমল ব্যক্তি হিচাপে আমন্ত্ৰণ কৰিছিল। ডিব্ৰুগড় বিশ্ববিদ্যালয়ে তেওঁক 2016 চনত মিতফাহ দিৱসত এটি বক্তৃতা প্ৰদান কৰিবলৈ আমন্ত্ৰণ জনাইছিল। শিল্পী জিতেন হাজৰিকাই শিল্পকলা জগতলৈ আগবঢ়োৱা অসামান্য অৱদানৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ে 2017 চনত তেওঁক সন্মানীয় ডক্টৰেট উপাধি প্ৰদান কৰে। শিল্পী জিতেন হাজৰিকা শিল্পী প্ৰণৱ বৰুৱা শিল্পী বঁটাৰেও সন্মানিত। দিছ ইয়াৰ ইন দ্য মান্থ অফ ফেব্ৰুৱাৰী উজ্জয়িনত এটা আৰ্ট অৰ্গেনাইজেশ্যনে তেওঁলোকে মোক লাইফ টাইম এচিভমেণ্ট এৱাৰ্ডটো দিলে। তাৰপিছতে ষ্টেট ললিত কলা একাডেমি লক্ষ্ণৌ, মই নয়ডাত আছোঁ, নয়ডা UP ভিতৰত পৰে, গতিকে ষ্টেট একাডেমি অফ ললিত কলা তেওঁলোকে, আই মিন লক্ষ্ণৌৰ পৰা তেওঁলোকে মোক নেশ্যনেল এৱাৰ্ড দুবাৰ দিলে। মিৰাট ইউনিভাৰ্চিটিৰ এগৰাকী ষ্টুডেণ্ট ৰুচি জৈন বুলি, তেওঁ মোৰ কামৰ ওপৰত 2.5 বছৰ সময় গৱেষণা কৰি থেচিছ লিখি তেওঁ PhD লাভ কৰিলে মোৰ কামৰ ওপৰত। থেচিছখনৰ শীৰ্ষক আছিলে জিতেন হাজৰিকা এণ্ড হিজ আৰ্ট ৱৰ্ক। তাৰপিছত আগ্ৰা ইউনিভাৰ্চিটিৰ পৱন কুমাৰ সাগৰ বুলি পেলাই তেওঁ মোৰ কামৰ ওপৰত MPhil কৰিলে 2004ত। অমৃতসৰৰ গুৰু নানক দেৱ ইউনিভাৰ্চিটিয়ে তেওঁলোক মোক এজ এ ৰিচোৰ্চ পাৰ্চন মাতিছিলে, আৰু এই ৰিচোৰ্চ পাৰ্চন হৈ পেলাই মই যেতিয়া যাওঁ, মই তেওঁ 22জন PhD প্ৰফেচৰ কলেজত, ভেৰিয়াছ কলেজৰ প্ৰফেচৰ অল অভাৰ ইণ্ডিয়া, তেওঁলোকক মই 5টা ক্লাছ ল'বলগীয়া হৈছিলে আৰ্টৰ ওপৰত। আৰু তেওঁলোকৰ সন্মুখত এখন কলা মই পৰিৱেশন কৰি সৰু কেনভাছ এখন তেওঁলোকৰ আগত কৰিবলগীয়া হৈছিলে। আপুনি আৰম্ভণিতে ভাস্কৰ্য আৰু চিত্ৰ এই দুয়ো দিশতে সমান দক্ষতাৰে আগবাঢ়িছিল, কিন্তু পিছলৈ আপুনি চিত্ৰ অংকনকে মুখ্য কৰি ল'লে। ইয়াৰ কিবা কাৰণ আছে নেকি? মূৰ্তি বনোৱাৰ প্ৰতি মোৰ এটা আগ্ৰহ সৰুৰ পৰা আছিলে, আৰু বনাই ভালো পাওঁ। মই যেতিয়া কৰ্ণেল আছিলোঁ তেতিয়া মই আন্দামানত চিনিয়ৰ মষ্ট অফিচাৰ ইন আইলেণ্ড, তাত এবাৰ কেলকাতাৰ পৰা জাহাজ এখন যাব লাগে, মাহত দুবাৰকৈ জাহাজ আহে, এখন জাহাজ বেয়া হোৱাৰ কাৰণে, জাহাজ সময়মতে আহি নোপোৱাৰ কাৰণে, কেলকাতাৰ পৰা পূজাৰ কাৰণে, দুৰ্গা পূজাৰ কাৰণে মূৰ্তি আহি নাপায়। গোটেইবিলাক মানুহ তাৰ চববিলাক আহি মোৰ ওচৰলৈ তেওঁলোকে আহিলে, বিকজ আই ৱাজ এ ছিনিয়ৰ মষ্ট মেন। আহি পেলাই মোক তেওঁলোকে কমপ্লেইন কৰিলে যে ছাৰ আমি কেনেকৈ পূজা পাতিম, মূৰ্তি এবাৰ নাহে, সেইখিনি সময়ত জাহাজ নাহে কেলকাতাৰ পৰা। তেতিয়া মই তেওঁলোকক ক'লোঁ যে মই নিজে সাজি দিম তোমালোকক মূৰ্তি। তেওঁলোকে প্ৰথমে ভাবিছিল যে আই এম জ'কিং, বা আই চি আই এম নট জ'কিং বাট আই উইল ডু ইট। এণ্ড মই 1200 ওখ দুৰ্গাৰ মূৰ্তি তেওঁলোকক সাজি পূজা কৰিবলৈ বনাই দিলোঁ। যিহেতু মোৰ চাকৰি আছিলে আৰ্মীত, প্ৰত্যেক দুবছৰৰ মূৰে মূৰে এঠাইৰ পৰা এঠাইলৈ যাব লাগে, সেইকাৰণে মই চব মূৰ্তি বনালে মূৰ্তিবিলাক লৈ ফুৰাটো সম্ভৱপৰ কথা নহয়। সেইকাৰণে ভাবিলোঁ যে মূৰ্তিতকৈ বোধহয় ছবি অঁকাৰ প্ৰতিও মোৰ আগ্ৰহ আছিলে, গতিকে ছবি যদি আকৌ তেতিয়াহ'লে মই লৈ ফুৰিব পাৰোঁ। সেইফালৰ পৰা ছবিত মই বেছি যোগ দিব মনোনিৱেশ কৰিব ল'লোঁ। তথাপিও
ৰিটায়াৰমেণ্টৰ পিছত নিগাজিকে যেতিয়া মই দিল্লীত থাকিবলৈ ল'লোঁ, ইয়াত থাকোঁতে মই কিছুমান মূৰ্তি বনাইছিলোঁ, বিশেষকৈ ইউন' অৰ্ধচিত্ৰ হিচাপে, ইউন' মেটেল চিটত ডাঙৰকৈ হেমাৰ সৈতে মৰিয়াই মৰিয়াই কিছুমান বনাইছিলোঁ। আৰু আৰ্মি হেডকোৱাৰ্টাৰটো মই খুব ডাঙৰকৈ এখন বনাই দিছিলোঁ, 40 ফিগাৰ থকা এখন ডাঙৰ এখন কাম, 6 ফুট বাই 8 ফুট ডাঙৰ কাম এখন দিছিলোঁ বনাই পেলাই। বৰ্তমানে 88 বছৰ বয়সতো শিল্পী জিতেন হাজৰিকাই নিয়মিতভাৱে সৃষ্টিৰ ক্ষেত্ৰখনত আত্মনিয়োগ কৰি নিজকে গতিশীল কৰি ৰাখিছে। আপুনি আজি 88 বছৰ বয়সতো সক্ৰিয়ভাৱে শিল্পচৰ্চা কৰি আহিছে। আপোনাৰ দৈনন্দিন কাম কাজৰ কিছু কথা আজি আমি জানিব বিচাৰোঁ। সম্পূৰ্ণৰূপে মনোনিৱেশ কৰি যদি তুমি ছবি অঁকা বা ক্ৰিয়েটিভ কাম কৰা, ইট ইজ অলমষ্ট লাইক মেডিটেশ্যন। সেইফালৰ পৰা চাবলৈ গ'লে মোৰ দিনে কমেও একচুৱেলি এভাৰেজ হিচাপে ল'লোঁ 6-7 ঘণ্টা মোৰ মেডিটেশ্যন কৰা হয়। মেডিটেশ্যন কৰিলে তোমাৰ ধৰি লওক গোটেই দুনিয়াখনত একো কথাই তোমাৰ মনলৈ আহিবলৈ জেগা নাই, ঠাই সময় নাই। আৰু যদি সময় নাথাকে, তুমি নিজে সেইটো তোমাৰ ভোক লাগিছেনে, পানী পিয়াহ লাগিছেনে তাৰো হয়তো খবৰ নাই, ফেনখন গৰমত চলি আছেনে তাৰো হয়তো খবৰ নাই। অৰ্থাৎ এনেকুৱা হয় যে তোমাৰ যেন সময়ে যেন তোমাৰ ওপৰত একো প্ৰভাৱ পেলাব পৰা নাই। আৰু এই 88 ইয়াৰ্ছত প্ৰত্যেক দিনাই এই তেনেধৰণৰ মুহূৰ্ত 2-3 ঘণ্টা সময় কেতিয়াবা হয়তো মই নিজকে কি হৈ আছে মই গমেই নাপাওঁ। গতিকে 2-3 ঘণ্টা মোৰ জীৱনৰ হয়তো প্ৰত্যেক দিনাই ইউন' দেট টাইম ৱাজ নট দেয়াৰ। কিছুমান ডিচিপ্লিন আৰ্মিৰ মাজেদি যিবিলাক শিকিছিলোঁ সেইবিলাক কথা আমি পাহৰি যোৱা কথা নহয়। প্ৰত্যেক দিনাই এটা ডিচিপ্লিনৰ মাজে খোৱা বোৱাৰ পৰা আৰম্ভ কৰি ইউন' ক'তো যাতে ইউন' অত্যাধিক বা অত্যাচাৰ ক'তো শৰীৰৰ ওপৰত নহয়, ঠিক তেনেকুৱা সদায় এটা চিন্তা সদায় থাকে, যিবোৰ কাৰণে হয়তো মোৰ শৰীৰটো ভাল। এতিয়াও এই বয়সতো মই এতিয়াও ডেকা মানুহৰ নিচিনাকৈ কাম কৰিব পাৰোঁ, কাৰণ মোৰ মনটো মই ডেকা কৰি আহিছোঁ, মনটো বুঢ়া হ'বলৈ দিয়াই নাই। মই ৰাতি সদায় ছবি আঁকো, কাৰণ দিনত মোৰ ন যিবিলাক ডিষ্টাৰ্বেঞ্চ হয়, কোনোবা ফোন আহিলে বা ডোৰ বেল বজালে ইত্যাদি ইত্যাদি কাৰণে এনেকুৱা ধৰণৰ কিছুমান ডিষ্টাৰ্ব হ'ব পাৰে। গতিকে ৰাতি কাম কৰি ভাল পাওঁ, মই ৰাতি কৰোঁ। আৰু এই অভ্যাসটো পিছে মোৰ এতিয়া নহয়, মই আৰ্মিত থকা দিনৰ পৰা আৰ্মিৰ গোটেই দিনটো কাম কৰিব লাগে, ছবি আঁকিবলৈ সময় নাই, গতিকে তাত মই সদায় ৰাতি আঁকিছিলোঁ আৰু ৰাতি আঁকি ভালো পাইছিলোঁ। আৰু সেই কথাটো মই এতিয়াও তেনেকেই ফ'ল' কৰোঁ। মই এতিয়া ৰাতি মোৰ সদায় ন 3:30 মোৰ সদায় প্ৰত্যেকদিনাই শুবলৈ যাওঁতে বাজে, মই 3:30 বজালৈকে কাম কৰিলোঁ, কৰি পেলাই অকণমান সময় প্ৰাণায়ামজাতীয় অকণমান সৰু এক্সাৰচাইজ কৰি পেলাই হাত মুখ ধুই পেলাই মই শুবলৈ যাওঁ। আৰু মই উঠোঁতে অৱশ্যে অকণমান দেৰিকৈ উঠোঁ, দিনতকৈ ৰাতি মোৰ কাম অলপ বেছি হয়। সাম্প্ৰতিক কালৰ চিত্ৰ ভাস্কৰ্যকলাৰ বিষয় আৰু আংগিকক শেহতীয়া ন ন প্ৰযুক্তিবিদ্যাৰ কুশল প্ৰয়োগেৰে প্ৰজন্ম শিল্পীসকলে অভাৱনীয় পৰিৱৰ্তন সাধন কৰিছে। শিল্পকলাৰ পৰিৱেশন ৰীতিটো প্ৰথাগত ধাৰণাৰ আমূল পৰিৱৰ্তন সাধিত হৈছে। তথাপি জিতেন হাজৰিকাৰ দৰে মহিৰুহ শিল্পীয়ে চৌপাশৰ চিনাকি জগতখনৰ নৰনাৰীৰ অভিব্যক্তিক মনৰ চেতন অৱচেতনৰ বিৰল ঐশ্বৰ্যৰে তেওঁৰ প্ৰিয় মাধ্যম তেল ৰঙেৰে কেনভাছত উৎপাহিত কৰি তুলিছে। তেখেতৰ সৃষ্টিৰ এই অনবদ্য আৰু মূল্যৱান শিল্প সম্ভাৰসমূহ ভৱিষ্যত সময়ৰ বাবেও মানৱীয় সম্পৰ্কৰ সৰল আৰু নিভাঁজ বৰ্ণময় প্ৰকাশৰ দস্তাবেজ হৈ থাকিব।